উৰুকাৰ পিছদিনা আৰু মানুহ বিহুৰ আগদিনা হয় গৰু বিহু। এই গৰু বিহুৰ দিনটোত অসমীয়া মানুহখিনিৰ বাবে পৰম্পৰাগতভাৱে যুগ যুগ ধৰি পালন কৰি অহা এটা বিশেষ ৰীতি আছে, যিটো জনবিশ্বাস মতে গোটেই বছৰটোৰ বাবে আমাৰ স্বাস্থ্য ভালে থাকে আৰু বিভিন্ন বেমাৰ আজাৰৰ পৰা আমাক ৰক্ষা কৰি ৰাখে। নমস্কাৰ, মই ঋতুপৰ্ণা কাকতিয়ে আপোনালোক সকলোকে মোৰ চেঞ্জ ব্লগ চেনেলটোলৈ স্বাগতম জনাইছোঁ। পোনপ্ৰথমতে আপোনালোক সকলোকে অসমীয়া ৰঙালী বিহুৰ হিয়া ভৰা ওলগ জনালোঁ। লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা। অসমীয়াৰ বাপুতি সাহোন বহাগ বিহুৰ প্ৰথম দিনটোত অৰ্থাৎ গৰু বিহুৰ দিনা ৰাজ্যজুৰি দেখিবলৈ পোৱা যায় আনন্দ উৎসাহ। খেতিয়কৰ চহা জীৱনৰ অন্যতম উৎসৱ এই গৰু বিহু। এই দিনটোত গাঁৱৰ কৃষকসকলে তেওঁলোকৰ ক্ষিৰতী গাইজনী, হালৰ গৰুহাল, ডামুৰিটোক নৈ বা জান-জুৰিৰ ঘাটলৈ নি নোৱাই ধুৱাই এই বিহু উদযাপন কৰে। দীঘলতী পাত, মাখিয়তী পাতেৰে গৰু গাত কোবাই লাও বেঙেনা খোৱা গৰু বিহু উদযাপনৰ দিনা সন্ধিয়া গোহালিৰ গৰুকেইটাক নতুন পঘাৰে বন্ধা হয়। লোকবিশ্বাস অনুসৰি গৰুক বন্ধা নতুন পঘাত মাহ, হালধি, তেল সানি দিলে গৰুৰ বহু ৰোগ প্ৰতিৰোধ হয়। গৃহস্থই খেৰ, বিহলঙনি আদিৰে জুই জ্বলাই গৰুৰ আগত তাৰ ধোঁৱা বিচনীৰে বিচি দিয়া। কোনো কোনো ঠাইত পিঠাগুড়ি খুন্দি গৰুক খুৱাবলৈ পিঠা তৈয়াৰ কৰাৰ প্ৰথাও গৰু বিহুৰ লগত প্ৰচলিত অসমীয়া সমাজৰ অন্যতম এক পৰম্পৰা হৈছে সেই দিনটোত 100 এবিধ শাকৰ ব্যঞ্জন খাব লাগে। পৰম্পৰা অনুসৰি এই 100 এবিধ শাক খালে বছৰটোলৈ বহু বেমাৰ আজাৰৰ পৰা ৰক্ষা পোৱা যায়। সেই দিনটোত অমৰা ফুল, অমিতা ফুল, অশোক ফুল, আৰ ফুল, আমৰ মল, আনাৰসৰ কোষ, আলুগুটিৰ পাত, আদা পাত, আগে জ্বলা, ওলকচু পাত, ওলকবি পাত, কঁঠালৰ মুচি, কেহেৰা শাক, কচু শাক, কুঁহিয়া পাতৰ আগ, কুকুৰা ঠেঙীয়া, কোৱা ভাতুৰি, কেয়া বন, কাঁচি পকা, কাঁচকল পাত, কাঠ আলু পাত, কৰ্দৈ পাত, কলমৌ শাক, কুহিলা পাত, কল পচলা, কোমোৰা পাত, কেৰেলা পাত, খুতুৰা শাক, গাখীৰতী, গাজৰ পাত, গৰু খিচ, চুকা শাক, চজিনা পাত, চালকুঁৱৰী আগ, চিৰতা পাত, চয়াবিন পাত, জিলমিল শাক, জেতুলী পকা পাত, জালুক পাত, জলকীয়া পাত, জবা ফুল, জ্যেষ্ঠ মধু পাত, জাৱেত্ৰী, জাতিলাও পাত, জিকা পাত, টিকনি বৰুৱা, টুপুলি লতা, টেঙা মৰা, টেঙেচি টেঙা, তিতা ফুল, তিল পাত, তুলসী, তিয়হ পাত, থেকেৰা পাত, এজু পাত, দাংবডি, দোৰোণ শাক, সোণ বৰিয়াল, দুপৰ টেঙা, ধুন্দুলি পাত, ধতুৰা, ধনিয়া, ঢেকীয়া শাক, নৰসিংহ, নহৰু পাত, নেফাকু, নুনি পাত, নীলাজী বন, পিৰালি পালেং, পিঁয়াজ পাত, পদিনা, পিৰালি কুঁৱৰী, পটল পাত, পালেং, পুৰৈ শাক, পনৌ নৌৱা, পচতীয়া, তিতলি, ব্ৰাহ্মী শাক, বিলাহী পাত, বন্ধাকবি, বন জালুক, বেতগাজ পাত, বেঙেনা পাত, বৰ থেকেৰা পাত, বিহলঙনি, বকফুল, বৰ মানিমুনি, বৰবৰিয়াল, বৃন্দাবন, বহমথুৰি, বিশল্যকৰণী, ভেদাইলতা, ডাঙৰ আগ, ৰিংগৰাজ, ভেকুৰী তিতা, ভেটফুল, মাটিকাদুৰি, সৰু মানিমুনি, মহানিম, মচন্দৰী, মান ধনিয়া, মৰলীয়া পাত, মৰিচা, মেথি শাক, মেটেকা, মৰাপাত, মধুৰিআম পাত, মধুসোলেং, মূলা শাক, ৰঙালাও আগ, লফা শাক, লাই জাবৰি, লাই শাক, শেৱালি ফুল, সৰিয়হ শাক, শুকলতি, হাতী খুতুৰা, হেলচি শাক ইত্যাদি।